এখন সেইং আছে ইফ ইউ ডোন্ট বার্ন লাইক এ সান হাউ উইল ইউ শাইন লাইক এ সান হয়নে কথাকার সকলে শুনিছে চাগে সূর্যর নিচিনাকে নজরলে আমি সূর্যর নিচিনাকে পোহরও বিলাব নোৱাৰিম কথাটো তেনেকুৱা কথা আসলে এই কথাটো মই কিয় কৈ আছো মই কিয় কৈ আছো আপোনালোকে ভিডিও চাগে টাইটেলটো দেখিছেই আৰু অলপ অলপ গম পাইছেই বাট বাই দ্য ৱে আজি বতৰ অ' আজি বতৰ সুহানা সুহানা বতৰ অৰিয়ে মৌচম হাসি মানে কথাটো বুজিছেনে এনেকুৱা বতৰ যদি পাই যায় মানে ঘৰত বহি পেলাই শুই থাকিবলৈ মন যায় হয়নে বাট ন' বুলি কিয় ক'লোঁ কাৰণ এই বতৰতো মই এতিয়া মাৰ লগত ওলাই যাব লাগিব কিয় ওলাই যাব বহুত ইম্পৰ্টেণ্ট কথা আছে বাৰু কৈ আছোঁ মানে কৈয়ে দিওঁ মাৰ একচুৱেলি ক'ভিড 19 ভেকচিনৰ ফাৰ্ষ্ট ভেকচিনটো দিয়া হৈ গ'ল আৰু আজি মই গৈ আছোঁ মাক যিটো ছেকেণ্ড যিটো ভেকচিন দিয়ে সেইটো ল'বলৈ কাৰণে আৰু এইটো এতিয়া বহুত ইম্পৰ্টেণ্ট হৈ গৈছে কাৰণ আকৌ চাগে পেণ্ডেমিক আহি যাব পাৰে বাট কামিং টু দ্য ফাৰ্ষ্ট ষ্টেটমেণ্ট আই ছেইড ইন দ্য বিগিনিং অফ দ্য ব্লগ সকলোৱে জানে যে মই এটা বেংকিং মোৰ এটা কেৰিয়াৰ আছিলে এৰাউণ্ড 2019 মই বেংকিং এৰিছিলোঁ মই এটা প্ৰাইভেট বেংকিং চেক্টৰত কাম কৰি আছিলোঁ আৰু তাতে মই মানে কি আমাৰ বেছিকেলি কাম আছিলে ছেলছ আৰু ব্ৰাঞ্চ বেংকিঙত চ' ছেলছত যেতিয়াই আমি যাওঁ তাৰমানে আমাক এষাৰ কথা সদায় আমাৰ যিজন ছেলছৰ হেড আছিলে বা মোৰ যিজন মানে ৰিপৰ্টিং মেনেজাৰ আছিলে তেওঁ সদায় এটা কথা কয় তাৰমানে স্মাইল ইন ইয়'ৰ ফেচ কাৰেজ ইন ইয়'ৰ হাৰ্ট এণ্ড ফায়াৰ ইন ইয়'ৰ বেলি ইফ ইউ ৱান্ট টু ডু ছেলছ এণ্ড আৰু যদি কিবা এটা ইফ ইউ ৱান্ট টু ছেল ছামথিং তেনেহ'লে এই তিনিটা বস্তু বহুত জৰুৰী হয় আৰু এইটোৰ কাৰণেই মই ভাবোঁ যে আমাৰ পেটত মানে এটা ফায়াৰ থাকিব লাগে সেই ফায়াৰটো থাকিলেহে তেতিয়া আপুনি নিজে জ্বলিব লাগিব আৰু জ্বলিলে কি হ'ব ইফ ইউ বাৰ্ণ দেন হোৱাট তুমি পোহৰ বিলাবা ইফ ইউ ডোণ্ট বাৰ্ণ লাইক এ ছান ইউ কেনট শ্বাইন লাইক দ্য ছান কথাটো বুজিলে নাই আৰু এইটো কাৰণেই মানে এইটো এটা কাৰণ যে মই কওঁ লাষ্টত ভিডিঅ'ৰ এখন বি হট লাইক এ ভোট জলকীয়া মানে ভোট জলকীয়া খালে কি হয় পেটটো জ্বলে ন ইফ ইউ ডোণ্ট ফায়াৰ ইন দ্য বেলি যদি নাথাকে তেনেহ'লে ছানৰ নিচিনাকৈ কেনেকৈ ছাইন কৰিবা সেইটো এটা মিনিং হয় তাৰমানে বাইদেউ আমি এতিয়া হস্পিটেল আহি পালোহি মা ওলাই গ'লেই গাড়ীৰ পৰা আৰু এতিয়া মাৰ ছেকেণ্ড ড'জ অফ ভেকচিন এতিয়া আমি ল'ম চাওক কি হয় চিকিৎসালয় এইখন আমাৰ নতুন হস্পিটেল হয় নতুনকৈ বনাইছে তাতে ক'লে যে তাৰপৰা তাৰমানে ইয়ালৈ আহি কিবা এটা টিকেট এটা ল'ব লাগিব সেই টিকেটটো লোৱাৰ পিছত আকৌ তাত যাব লাগিব তাৰপিছতহে মাক ছেকেণ্ড ড'জ যিটো ভেকচিন সেইটো দিব তাৰমানে নিয়ম কানুন মানি দিছে কোনো একো নাজানে আগতে কোৱাই নাই যোৱাকালি সুধিবলৈ আহিছিলোঁ একো কোৱা নাছিল আৰু হ'ব যিটো নিয়ম সেইটো মানিবই লাগিব ন চ' ইয়াৰ পৰা এনেকৈ টিকেট এটা লৈছে এতিয়া মায়ে টিকেটটো লৈ আকৌ পুৰণালৈ যাব লাগিব খোলা নাথাকিলেও চাই হওকগৈ নাথাকিলে পিছত ল'ব ওপৰলৈ এনেকৈ নাক দাঙি দিয়া আপোনাৰ মাস্ক নাই নেকি বাইদেউ মাস্ক অ'কে য'ত ছেকেণ্ড ড'জটো লোৱাৰ আগত তাৰমানে কৰোণা আকৌ আৰ্টিফিচিয়েল টেষ্ট কৰিব লাগিব তাৰমানে তাৰপিছতেহে ছেকেণ্ড ড'জটো দিব ইয়ালৈ আহি পেলাই বহুত কথা শিকিছোঁ আপোনালোককো কৈ দিছোঁ আপোনালোকৰ ফাইদা হওক নে কি কয় চ' মাৰ এইটো নিগেটিভ ৰিপৰ্ট আহি গ'ল এতিয়া মা খোজ ভালেই হ'ল তোমাৰ আৰ্টিফিচিয়েল টেষ্ট এটা হৈ গ'ল মা হয়নে আৰু ময়ো অকণমান ভয় খাই আছিলোঁ যেতিয়া আৰ্টিফিচিয়েল ল'বলৈ লৈছিলে বাট নিগেটিভ আহি গ'ল লগালগ হৈ যায় এইটো আপোনালোকে ডাইৰেক্ট আহি ইয়ালৈ কৰি ল'লে হ'ল এতিয়া মাক ছেকেণ্ড এইটো ভেকচিন এইটো ছেকেণ্ড ভেকচিন এতিয়া মাক দিবলৈ গৈ আছোঁ চলো আৰু কথা পাতি থাকিম আমি বি হটলাইকে ভোট জলকীয়াৰ ওপৰত বলক অ'কে চ' আমি এতিয়া আকৌ য'ত প্ৰথমতে আহিছিলোঁ আকৌ ইয়ালৈ আহিছোঁ য'ত আমাক ঘূৰাই পঠিয়াই দিছিলে এতিয়া মায়ে ইয়াতে ভেকচিন ল'ব ভেকচিন ইজ নট এভেইলেবল টুডে বুলি দিয়া আছে যে ভেকচিন ইজ নট এভেইলেবল টুডে বুলি লিখা আছে হয়
ওকে সো আপোনালোকে এই জেগাটো চিনাকি চিনাকি লাগিছেনে, মানে মাৰ যেতিয়া ফাৰ্ষ্ট ড'জ ভেকচিন দিব লাগিছিলে তেতিয়াও মই ইয়াতে ইয়াৰ পৰা এনেকৈ ওলাই আহি মানে হেৰি কৰিছিলোঁ, বহুত ভিৰ আছিলে বাৰু। আৰু তাৰপিছত আমি এফালে গুচি গৈছিলোঁ, তো মাৰ এতিয়া তাতে আকৌ লেপটপত এণ্ট্ৰি হ'ব, তাৰপিছতে ভেকচিনেশ্যন হ'ব, কাৰণ লেপটপত এণ্ট্ৰি হয় কাৰণ এটা মেছেজ যায় তাৰমানে যে ছেকেণ্ড ড'জৰ ভেকচিন দিয়া হৈ গ'ল। বাট এনিৱেজ কামিং বেক টু বি হট লাইকে ভোট জলকীয়া, মই কিয় বি হট লাইকে ভোট জলকীয়া বুলি ক'লোঁ, কাৰণ কিয় ব্লগিং কৰিবলৈ ন এটা পাৱাৰ লাগে, মানে ফায়াৰ ইন দ্য বেলি লাগে। মুখত স্মাইলটো বাদ দিয়া, দিল মে কাৰেজ বাদ দিয়া, বাট ফায়াৰ ইন দ্য বেলি লাগে। বিকজ আই অলৱেজ বিলিভ ইন দ্য ফ্ৰেজ ডেট ইফ ইউ ড'ন্ট বাৰ্ণ লাইক এ ছান ইউ কেনট শ্বাইন লাইক এ ছান, মানে সূৰ্যটো চাগে জ্বলিব লাগিব তেতিয়াহে পোহৰ বিলাব পাৰিব। সেইটো কাৰণে মই কওঁ যে বি হট লাইক এ ভূত জলকীয়া, কাৰণ জলকীয়া খালে পেট জ্বলে আৰু ইফ ইউ বাৰ্ণ, মানে ইটছ এ মেটাফৰ। মেটাফৰ মানে কি, তুমি এটা বেলেগ কথা এটা বুজাব বিচাৰিছা বা তুমি এটা কিবা এটা বেলেগ এটা কথা কৈ আছা সেই কথাটোক ৰিপ্ৰেজেণ্ট কৰিবলৈ কাৰণে। চ' বি হট লাইক এ ভূত জলকীয়া ইজ এ মেটাফৰ অফ চেইং ইফ ইউ ড'ন্ট বাৰ্ণ লাইক এ ছান ইউ কেনট শ্বাইন লাইক দ্য ছান, অ'কে। আৰু বাই দ্য ৱে এইটো মোক এজন মোৰ ছাবস্ক্ৰাইবাৰে সুধিছিলে, ছাবস্ক্ৰাইবাৰজনৰ নাম আই থিংক জ্যোতিৰাজ আছিলে, তেওঁ মোক বাৰে বাৰে সুধিছিলে দাদা আপুনি যে লাষ্টত যে কয় যে বি হট লাইকে ভূত জলকীয়া কিয় কয়, কেলৈ কয়, ৱাই, কওক আমাক, বুজাওক, এক্সপ্লেনেশ্যন দি দিলোঁ, অ'কে, হৈ গ'ল, ফাইন, অৱছম, মাইণ্ড লিংক ছুপাৰ। ত' মাৰ এতিয়া ভেকচিনেশ্যন ল'ব, সেইটো অকণমান দেখাওঁ। বাই দ্য ৱে ব্লগটো এতিয়ালৈকে কেনেকুৱা লাগিছে, ভাল লাগিছেনে, এনেকুৱা ব্লগ বনাওঁ মই। অ'কে চ' মাৰ লোৱা হৈ গ'ল, মই বহো এতিয়া, বহা ক'ৰবাত আধা ঘণ্টা বহিবলৈ কৈছোঁ, বহা 15 মিনিট বহা, আধা ঘণ্টা বহিবলৈ কৈ বহিব লাগিব, মানে কিবা এটা এফেক্ট হয় নেকি ঘপককৈ। চ' সেইটো কাৰণে হৈ গ'ল মাৰ ভেকচিনেশ্যন লোৱা। আৰু এইটো কথা কৈছে যে তাৰমানে এতিয়ালৈকে মানে কোনো এনেকুৱা তাৰমানে ৰেগুলেশ্যন অহা নাই যে ছেকেণ্ড ভেকচিনেশ্যনটো লোৱাৰ পিছত আৰু এটা থাৰ্ড ল'ব লাগিব বুলি, এতিয়ালৈকে একো অহা নাই। চ' হোপফুলি এইটোৱে লাষ্ট ভেকচিন আছিলে, এলে বাই বাই আহি থকাটো বৰ কামোৰ। এনিৱেজ মা দেউতাৰ কাৰণে এইখনটো কৰিবই লাগিব ন, মই গাড়ীখন আৰু অকণমান ছাইড কৰি দিব লাগে, বৰ মাজত থকা নিচিনা লাগিছে। আৰু যেতিয়া মই বি হট লাইকে ভূত জলকীয়া ক'বলৈ আৰম্ভ কৰিছিলোঁ তাৰ আগতে মই বহুতবাৰ ভাবিছিলোঁ যে তাৰমানে এই কথাষাৰ যে মই ক'ম ইয়াৰ কিবা এটা নহয় কিবা এটা মিনিং থাকিব লাগিব। চ' এই মিনিংটো মই নিজে ভাবি নিজে লিখি মেলি লৈ পেলাইহে তাৰপিছতে ক'বলৈ আৰম্ভ কৰিছোঁ, কাৰণ জানো যে এদিন নাই এদিন হ'লেও মোক এই কথাটো সুধিব কোনোবাই আৰু মই তাৰ ঠিকছে উত্তৰ দিব লাগিব। চ' দিছ ইজ দ্য ৰিজন, মানে কি হয় মানুহৰ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰাই মানুহে বহুতখিনি কথা শিকে ন। চ' এইটো এটা মেটাফৰ হয়, মেটাফৰ মানে কি, মই তলত বাৰু স্ক্ৰীনশ্বট এটা দি দিম তাৰ মিনিংটো। চ' ইটছ এ মেটাফৰ অফ চিং হোৱাট এ পাৰ্চন শ্বুড বি অৰ হোৱাট আ ব্লগাৰ শ্বুড বি অৰ হোৱাট আ নৰ্মেল পাৰ্চন, মানে ফায়াৰ ইন দ্য বেলি থাকিব লাগে, হয়নে, সঁচা হয়নে নাই বাৰু, যিকোনো কাম কৰাৰ আগত যদি বেলি যদি ফায়াৰ নাথাকে তেনেহ'লে অকণমান প্ৰব্লেম হৈ যায় অকণমান, তাৰমানে এই কামবিলাক ভালকৈ কৰিবলৈ কাৰণে। আৰু এনেকৈ মানুহ যেতিয়া এনেকৈ মানে কেমেৰাত কথা পাতি থাকে গৈ থাকে। চ' আমাৰ আধা ঘণ্টা মানে হৈ গ'ল আৰু বুলি ক'ব পাৰি। চ' এতিয়া আমি ওলাবলৈ লৈছোঁ, মাৰ এতিয়ালৈকে একো ফিল হোৱা নাই বাৰু, অল গুড, এতিয়া ঘৰ যাওঁ। হেল্ল' অ'কে, ঘৰ আহি পালোহি, আৰু ঘৰ আহি পাই কি দেখিছোঁ যে আমাৰ এয়া ৰ'দ ওলালেই, মানে একদম পূৰা ৰ'দৰ ৰ'দ ওলালে, বৰষুণ দি আছিলে, ৰ'দ দি দিলে। এনিৱেজ আজি ভ্লগটো কেনেকুৱা লাগিলে, ভাল লাগিলে নে বাৰু? মই মোৰ এটা পাৰ্চনেল যিটো এটা ষ্টৰী যিটো কাৰণে মই হট লাগে ভোট জলকীয়া বুলি কওঁ সেইটো শ্বেয়াৰ কৰিলোঁ। আৰু মাৰ ভেকচিনেশ্যন হৈ গ'ল দুটা, এতিয়া ছেফ, এতিয়া নেক্সট পাপাৰ হ'ব ভেকচিনেশ্যন, তাৰপিছত আমাৰতো কেতিয়া হ'ব আমি নাজানোৱে। বাট এনি ৱেইজ ভিডিঅ' যদি ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, ঘূৰা ঘূৰি পেহা পেহী মহামাৰী বৰ্তা বৰ্মাকো ক'ব ছাবস্ক্ৰাইব কৰিবলৈ নে কি কয়। আমি 2000 ছাবস্ক্ৰাইবাৰ আমি পাব লাগিব সোনকালে, তোকে হোৱাই নাই এতিয়ালৈ, 17 লাগে মাত্ৰ, প্লিজ শ্বেয়াৰ ইট, প্লিজ তোকে কৰি দিয়া আৰু, তেতিয়াহে গিভ ৱেটো কৰিব পাৰিম, গিভ ৱেটো মই কৰিবই পৰা নাই, তোকে হোৱাই নাই, নে কি কোৱা? অ'কে, এণ্ড বি হট লাইকে কি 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 ভোট জলকীয়া। আৰু এই ভিডিঅ'টোৰ তলত মোক কমেণ্ট লাগে, বি হট লাগে ভোট জলকীয়া বুলি যিমানে চাইছে চবেই কমেণ্ট কৰিব লাগিব, ইমানখিনি ইমান দেৰিলৈকে যেতিয়া চাইছে যেতিয়া প্লিজ ভিডিঅ'টো এটা এটা কমেণ্ট কৰি দিব, আৰু ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰিব। আৰু ঢেৰ ভিডিঅ' আছে প্লে'লিষ্টত গৈ পেলাই, প্লে'লিষ্টত ঢেৰ ভিডিঅ' আছে, বহুত ভাল ভাল ভিডিঅ' আছে, চাব পাৰিব, নে কি কয়। আৰু যদি নতুন যদি নতুনকৈ যদি মোৰ চেনেলে আহিছে, ৱেলকাম ৱেলকাম টু মাই চেনেল, আমি এনেকেই আমি এনেকেই মজা কৰি কৰি যাম, বঢ়িয়া বঢ়িয়া ভিডিঅ' বনাই যাম, ফাটা ফাটি চলি।